হেল্ল' বন্ধুসকল আজি মই আলোচনা কৰিম আপুনি ঘৰতে বহি কেনেকৈ এটা আয়ুস্মানৰ আইডি ক্ৰিয়েট কৰিব পাৰিব বা আপুনি আয়ুস্মান কাৰ্ড কেনেকৈ ঘৰতে বহি বনাব পাৰিব সেইটো বিষয় লৈ আলোচনা কৰিম আপুনি আয়ুষ্মান আইডি ক্ৰিয়েট কৰাৰ বাবে আপোনাৰ অপাৰেটৰ আইডিৰ প্ৰয়োজন হ'ব আৰু অপাৰেটৰ আইডি লোৱাৰ বাবে আপুনি লেপটপ বা মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব ব্ৰাউজাৰত আহি আপুনি চাৰ্ছ চাৰ্চ কৰিব চে টো পি এম জে ৱাই চে টো পি এম জে ৱাই চাৰ্চ কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকৈ লিংক এটা ওলাই আহিব আপুনি তিনি নম্বৰত দেখিবলৈ হৈছে বেনিফিচিয়াৰী ডেছবোৰ্ড বেনিফিচিয়াৰী ডেছবোৰ্ড অপশ্যনত আপুনি ক্লিক কৰি দিব বেনিফিচিয়াৰী ডেছবোৰ্ডত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো এনেকুৱাকৈ আহিব বাওফালে দেখিবলৈ পাইছে ইম্পৰ্টেণ্ট ন'টিছ আপুনি তাৰ তলতে কেইটামান অপশ্যন দেখিবলৈ গৈছে দুই নম্বৰত দেখিবলৈ গৈছে ক্লিক হেয়াৰ অপশ্যন এটা আছে তাতে আপুনি ক্লিক কৰি দিব ক্লিক হেয়াৰ অপশ্যনত আপুনি ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন ফৰ্ম সেই ৰেজিষ্ট্ৰেশ্যন ফৰ্মটো আপোনাৰ সন্মুখত অ'পেন হৈ পৰিব ৰেজিষ্ট্ৰেশ্যন ফৰ্ম অ'পেন হোৱাৰ পিছত আপুনি আধাৰৰ সৈতে যিটো মোবাইল নাম্বাৰ লিংক আছে সেই মোবাইল নাম্বাৰ প্ৰথমতে আপুনি এণ্টাৰ কৰিব লাগিব তাৰপিছত আপোনাৰ আধাৰ নাম্বাৰটো এণ্টাৰ কৰিব লাগিব মই মই মোবাইল নম্বৰটোৱে এণ্টাৰ কৰিম মোবাইল নম্বৰটো এণ্টাৰ কৰাৰ পিছত মোৰ যিটো আধাৰ নম্বৰ আছে মই আধাৰ নাম্বাৰটোৱে এণ্টাৰ কৰি কাষত দেখিবলৈ লৈছে ছাবমিনিট বাটন ছাবমিনিট বাটনত আপুনি ক্লিক কৰি দিব ছাবমিনিট বাটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো লুডিং হৈ এনেকুৱাকৈ আহিব ই কে ৱাই চি অথৰ্ণ্টিকেশ্যনত এটা বক্স আপোনাৰ সন্মুখত অ'পেন হ'ব কাষত দেখিবলৈ লৈছে এটা বক্স আছে বক্সত আপুনি টিক মাৰ্ক লগোৱাই দিব টিক মাৰ্ক লগোৱাৰ লগে লগে আপোনাৰ পেজটো লোডিং হৈ হ'ব অলপ সময় লোডিং হোৱাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ যিটো সেই ৰেজিষ্টাৰ মোবাইল নম্বৰ এটা অ' টি পি গৈছে অ' টি পিটো এণ্টাৰ কৰি ভেলিডেট অপশ্যনত আপুনি ক্লিক কৰি দিব ভেলিডেট অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো আকৌ ল'ডিং হ'বলৈ আৰম্ভ হ'ব ল'ডিং হোৱাৰ পিছত আপোনাৰ যিটো ই কে ৱাই চি ই কে ৱাই চি চাকচেছফুল হৈ যাব ছাকচেছফুল হোৱাৰ পিছত আপোনাৰ এটা পপ আপ আহিব দেখি লৈছে ই কে ৱাই চি হেজ বিন ভেলিডেট ছাকচেছফুল এটা মেছেজ আপোনাৰ শ্ব' কৰিছে আপুনি অকে বাটনত ক্লিক কৰি দিব মই অকে বাটনত ক্লিক কৰি দিছোঁ অকে বাটন ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো আকৌ ল'ব ল'ডিং হ'ব ল'ডিং হোৱাৰ পিছত আপোনাৰ পেজটো এনেকুৱাকৈ আহিব আপুনি স্ক'ল কৰিব স্ক'ল কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে আপোনাৰ যিটো আধাৰ কাৰ্ডত নাম আছিল নাম জেণ্ডাৰ ডেট অফ বাৰ্থ তাৰপিছত আপোনাৰ ষ্টেট ডিষ্ট্ৰিক্ট আপোনাৰ সকলো বস্তু অট'মেটিক লৈ লৈছে তাৰপিছত আপোনাৰ এটা ইমেইল আইডি এণ্টাৰ কৰিব লাগিব আপোনাৰ যিটো মোবাইলত ইমেইল আইডি লগ ইন কৰা আছে সেই ইমেইল আইডি এণ্টাৰ কৰিব পাৰিব নতুবা আপুনি নতুনকৈ ইমেইল আইডি ক্ৰিয়েট কৰিব পাৰিব ইমেইল আইডি ক্ৰিয়েট কৰাৰ পিছত এড্ৰেছ অপশ্যনত দেখি লৈছে আপোনাৰ এড্ৰেছটো আহি গৈছে আপোনাৰ পিনক'ডটো অট'মেটিক আহি গৈছে আপোনাৰ আধাৰ কাৰ্ডত যিটো ফটো আছিল ফটো অট'মেটিক লৈ লৈছে তাৰপিছত আপুনি তলত অহাৰ পিছত দেখি লৈছে এটা বক্স আছে আপুনি আধাৰ কাৰ্ডত যিটো এড্ৰেছ দিয়া আছে সেই এড্ৰেছটো যদি আপুনি ইয়াতে এণ্টাৰ কৰিব বিচাৰে তেনেক্ষেত্ৰত আপুনি টিক মাৰ্ক লগাই দিব অট'মেটিক আপোনাৰ এড্ৰেছটো লৈ ল'ব আৰু যদি আপুনি বেলেগকৈ দিব পাৰে বিচাৰে বেলেগকৈ দিব পাৰে তাৰপিছত আই টি পি প্লেটফৰ্মত আহি আপোনাৰ যিটো বি আই এছ টু পইণ্ট জিৰ' এই অপশ্যনটো আপুনি চিলেক্ট কৰি দিব তাৰপিছত আপোনাৰ ইউজাৰটো যদি আপোনাৰ চি এইচ চি আছে চি এইচ চি আপুনি ক্লিক কৰি দিব নতুবা আপুনি চেল্ফ ইউজাৰ আপুনি ক্লিক কৰি দিব চেল ইউজাৰ আপোনাৰ ক্ৰিয়েট কৰাৰ লগে লগে আপুনি এটা ক্ৰিয়েট অপচন এটা দেখিবলৈ হৈছে ক্ৰিয়েট অপশ্যনত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো অলপ ল'ডিং হ'ব ল'ডিং হোৱাৰ পিছত আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ গৈছে লগ ইন আইডি আপোনাৰ সন্মুখত এনেকৈ শ্ব' কৰিব দেখিবলৈ হৈছে আপোনাৰ সন্মুখত এটা লগ ইন আইডি আহি গৈছে আপুনি ল'ডিং লগ ইন আইডিটো আপুনি নোট কৰি ৰাখিব পাৰে নতুবা আপুনি এটাই কপি কৰি ৰাখিবও পাৰে মই ইয়াতে কপি কৰিম কপি কৰাৰ পিছত মই অকে বাটনত ক্লিক কৰি দিম অকে বাটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো আকৌ ল'ডিং হ'ব ল'ডিং হোৱাৰ পিছত আপুনি যিটো প্ৰথম যিটো বক্স পেজলৈ আহিছিল সেই পেজলৈ আকৌ ৰিডাইৰী খুৱাই যাব ৰিডাইৰী খোৱাৰ পিছত আপুনি স্কল কৰিব স্কল কৰাৰ পিছত আপুনি দেখিলেই পাব এটা আয়ুস্মান লগ ইনৰ এটা অপশ্যন আছে সেই অপশ্যনত আপুনি ক্লিক কৰিব লাগিব মই স্ক'ল কৰি দিছোঁ স্কল কৰাৰ পিছত দেখি লৈ পাইছে আয়ুস্মান মিত্ৰা লগ ইন এই অপশ্যনত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো লগ ইন আইডি আছিল সেই লগ ইন আইডিটো এটা প্ৰেছ কৰি দিব মই লগ ইন আইডি প্ৰেছ কৰাৰ পিছত আপুনি প্ৰচেছ অপশ্যনত দেখি লৈছে প্ৰচেছ অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ আছিল সেই ৰেজিষ্টাৰ মোবাইল নাম্বাৰত এটা অ' টি পি চেণ্ড কৰা হৈছে সেই অ' টি পিটো এই বাক বাকচত এণ্টাৰ কৰি ভেলিডেটত অপশ্যনত ক্লিক কৰিব ভেলিডেট অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো আয়ুস্মান প'ৰ্টেলৰ যিটো অফিচিয়েলি ডেছবৰ্ডত আপুনি লগ ইন হৈ যাব হোৱাৰ পিছত দেখিবলৈ পাইছে এনেকুৱাকৈ আপোনাৰ ডেছবৰ্ডটো আহি যাব এটা দুই নম্বৰ অপশ্যনত যিহেতু দেখিবলৈ পাইছে দুই নম্বৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে তিনিটা অপশ্যন ওলাই আহিব তাৰপিছত আপুনি দুই নম্বৰত দেখিবলৈ লৈছে এটা অপশ্যন আছে সেই অপশ্যনত আপুনি ক্লিক কৰি দিব এই অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো আকৌ ল'ডিং হ'ব ল'ডিং হোৱাৰ পিছত আপোনাৰ ষ্টেট ডিষ্ট্ৰিকটো আপুনি চিলেক্ট কৰিব লাগিব তাৰপিছত আপুনি ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰক বাকচ বাকচত দেখি লৈছে ষ্টেট চিলেক্ট কৰিব লাগিছে আপুনি ষ্টেটটো চিলেক্ট কৰিব তাৰপিছত আপোনাৰ আইডি টাইপটো চিলেক্ট কৰিব ইয়াতে ফেমিলি আইডি এণ্টাৰ কৰি দিব ফেমিলি আইডি টাইপ চিলেক্ট কৰাৰ পিছত আপোনাৰ যিটো ৰেচন কাৰ্ডৰ নাম্বাৰ আছে নতুন নাম্বাৰ বাৰ ডিজিটৰ সেই নাম্বাৰকেইটা আপুনি ইয়াতে এণ্টাৰ কৰি আপুনি গেট ডিটেইলছত ক্লিক কৰি দিব গেট ডিটেইলছত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো এনেকুৱাকৈ আহিব ৰেচন কাৰ্ডৰ যিকেইটা নাম আছে সেই নামকেইটা ইয়াতে শ্বু কৰিব আপুনি যদি আয়ুস্মান কাৰ্ড এণ্টাৰ কৰিব বিচাৰে কাষত কি কৰিছে অথেণ্টিকেশ্যন আইডেণ্টিফিকেশ্যন এইটো ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো এনেকুৱাকৈ আহিব আপুনি নেক্সট বাটনত ক্লিক কৰি দিব নেক্সট বাটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ প মেছেজটো এনেকৈ কৰিব আপুনি ইয়াতে অ' টি পিৰ সহায়তো কৰিব পাৰে ফেচ ফেচৰ সহায়তো কৰিব পাৰে ফিংগাৰ অথেণ্টিকেশ্যন সহায়তো কৰিব পাৰে মোৰ মোৰ যিহেতু ফিংগাৰ আছে মই ফিংগাৰ অপশ্যনটো ক্লিক কৰি যিটো আধাৰ নাম্বাৰ আছে আধাৰ নাম্বাৰ এণ্টাৰ কৰি আপুনি স্কেনত অপশ্যনত ক্লিক কৰিব স্কেনত অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ফিংগাৰৰ ডিভাইচ আছে ফিংগাৰ ডিভাইচত লাইটটো জ্বলি যাব আপুনি কাষ্টমাৰৰ ফিংগাৰটো ৰখাই দিব ৰখাই দিয়াৰ পিছত আপোনাৰ এনেকৈ ৰাইট চিন আহি যাব তাৰপিছত এটা বক্স দেখি লৈছে বক্সত আপুনি ক্লিক কৰি আপুনি নেক্সট বাটনত ক্লিক কৰি দিব নেক্সট বাটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো আধাৰ কাৰ্ডত যিটো ডিটেইলছ সেই ডিটেইলছটো অট'মেটিক লৈ ল'ব আৰু আধাৰ কাৰ্ডৰ ফটোটো শ্ব' কৰিব তাৰপিছত আপুনি আকৌ নেক্সট বাটনত ক্লিক কৰিব নেক্সট বাটনত ক্লিক কৰাৰ পিছত আপুনি তলত ঢিকি লৈছে ষ্টেট ডিষ্ট্ৰিক্ট আৰু আপোনাৰ ভিলেজটো এটা শ্ব' কৰিবলৈ দিছে চিলেক্ট কৰিবলৈ দিছে আপুনি ইয়াৰ পৰা চিলেক্ট কৰাৰ পিছত আপুনি এটা বক্স দেখি লৈছে বক্সত আপুনি টিকমাৰ লগাই আপুনি কেপচাৰ কোডকেইটা বসুৱাই আপুনি চাবমিন বাটনত ক্লিক কৰি দিব ছাবমিনেট বাটনত ক্লিক কৰাৰ পিছত আপোনাৰ ছাবমিনিটটো ছাকচেছফুল হৈ যাব লগে লগে আপোনাৰ এটা ৰেফাৰেঞ্চ নাম্বাৰ আহি যাব এই ৰেফাৰেঞ্চ নাম্বাৰ সহায়ত আপুনি ডাউনলোড কৰিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো আছিল এনেকৈ আপুনি কেনেকৈ আপুনি এটা আইডি ক্ৰিয়েট কৰিব পাৰিব আৰু কেনেকৈ আপুনি আয়ুস্মান কাৰ্ড বনাব পাৰিব সেই প্ৰচেছটো মই দেখুৱালোঁ যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব